Hello, my name is Nilamjyoti and welcome to my channel. So, me and four of my friends has planned a trip to a beautiful place in the outskirts of Lakhimpur. So, this video is all about that. So I grabbed few of my things that I think I will be needed there. So we are going to Mingmang. Hello? Oh. Veterinary. Okay, mobile. So, finally I feel like veterinary পালোহি যোনডোখৰত আমি ৰখিম বুলি কৈছিলোঁ মানসত মানস আহি আছে মই আহি পেলাই আমাৰ ওপন গগৈক লগ পালোহি আমাৰ গগৈ দা আমি ৰখি আছোঁ এতিয়া বৰ্তমান মানস আহি পাবহি আমি যাম মানস আহি পাবহি So after waiting of half an hour they finally reached and we started our journey to Nilam. বিখ্যাত জলবায়ু এই দলংখনৰ তলত হিমালয়ৰ পৰা বৈ আহিছে তোমালোকে কি নাহিলা নি হিমালয়ৰ পৰা বৈ আহিছে আমি কিনা আগৰ ধৰি থকা মানসে আহিলা নাই বাৰু ইয়াত আহিলোঁ নহয় এতিয়া আমাৰ ফেমাছ হোৱাৰ পিছত মই নাই অহা দেই ফেমাছ হোৱাৰ পিছত অলপ লাগি পোৱা নাই মোৰ এখন ফটো নাই নহয় মোৰ ফেমাছ হোৱাৰ পিছত নাই অহা নাই ফেমাছ হ'ল আমি ফটো দিওঁ ন ডাঙৰ দেখি তলৰ এংগুলা বনাওঁ মই চালা তলত মাৰি দিওঁ বহুত আছে ক্লাছ 8ত নাই মই যোনজন আছে ফাইনেলি আহি পেলাই গুগামুখ পালোহি লগৰকেইটা মানসতে যাৰ লগত আহিছে সিহঁতি কিবা এটা খাবলৈ গৈছে চ' সিহঁতলৈ ৰখিছোঁ ৰিপৰ্ট ফোন এটা কৰা টিভিনিডালে এইপিনে পৰা আহি আছে চ' আমি গুগামুখৰ পৰা ওলালোঁ গুগামুখৰ ওলাই পেলাই আমি আহি আছোঁ গাইডজনক লগ পালোঁ গাইডজনে বোলে আগতে টিম আহি আছে লখিমপুৰৰ পৰা চ' সিহঁতৰ কাৰণে ৰখি দিছে আমি পটককৈ আগতে গুচি আহোঁ ফটো চটো মাৰোঁগৈ দুখনমান তাত গৈ পেলাই আমাৰ ৰিপৰ্ট টাইডিং ব্ৰাইটনেছটো দাদা ব্ৰাইটনেছ নাই পোৱা মানুহটো খোলা কাৰণে ব্ৰাইটনেছ নধৰিবি মাস্কখন লগালে যে চাহ হয় চ' আলবি আৰু অংশুমান আলবিৰে গাড়ী চলাই আছে অংশুমানে আগত বহি আছে কেমেৰাত যোনটো মাইক লাগি আছে সেইটোৱেদি ৰেকৰ্ড কৰা হৈছে সেইটো কাৰণে মাইক আৱাজটো আহিছে নাই মই গম পোৱা নাই এতিয়ালৈকে মানে এইফালে হয় মই সেইদিনাখনতো এইফালে আহিছিলোঁ কিন্তু সিহঁতে কোনফালে পৰা যায় এতিয়া তাহঁতে এইফালে গৈছোঁ এইফালে গ'লে এই সৰুটোত পামগৈ গৈ সৰুটো নালাগে ডাঙৰটো লাগে সেইটোৱেইটো ডাঙৰ পৰা মানুহ আহি আছে চাহ এটা যোগাৰ কৰিব লাগে হয় নাই চাহ আহি পাইছে হেল্ল' অঁ আমি ইয়াত ৰখি আছোঁ ন সেইকাৰণে নামি হাৱা খাই লওঁ চ' আহি পেলাই ইয়াত পালোহি কিন্তু গাইডটো আহি পোৱা নাই এতিয়ালৈকে
ভুল ৰাস্তাতে আহিছে নে শুদ্ধ ৰাস্তাতে আহিছে নাজানো আকৌ ঘূৰি যাবলগীয়া হ'লে ঘূৰি যাম হয় নাই একো নাই কেছ নাই ঘূৰি যাম Okay, well, so we lost our way. We are stuck in the middle of this Mingmang village, and after waiting of 2 hours, our guide came and we again started our journey to our destination. So finally আমি গোটে ফটো মাৰি দিব 2 ঘণ্টামান ৰখি পেলাই পাৰ পিস 5 টকাকে ফটো 2 ঘণ্টামান ৰখি পেলাই এই গাইডটো পালে মেনুৱেল ফকাছ হৈ আছে ন so ইয়া পিছে পিছে গৈ আছো আৰু কিমান দূৰ যাব লাগিব জানো একদম পালোহি এতিয়া আমি গৈ 5 কিলোমিটাৰমান খোজকাঢ়িব লাগিব বুলি কৈছে খোজকাঢ়ি যাম কৰি যাম থাকি লৈ যাম মোবাইল দিছ কম ক্ৰিয়েটিভিটি আপোনাক ফটো মাৰিব লাগে what a view কিন্তু মোৰ ভাগৰ হেৰিটো বাঢ়ি আছে ভিডিঅ' কৰিলা ন কি ময়লা যাবান দিব এয়া চবকে জোতা পিন্ধিব কৈছিলে মই জোতা নাই পাৰ হলো এতিয়া আগলৈ আৰু কেইখন নদী পাৰ হ'ব লাগিব নাজানো গৈ থাকোঁ কিমান দূৰ 3 কিলোমিটাৰমান যাব লাগিব বুলি কৈছে গাইডজনে এতিয়াহে প্লেচ পাছে পাছে মানস যদি আহি আছে
বৰ্তমান 500 মিটাৰ মানুহ হোৱাই নাই চাগে ষ্টাৰ্টিঙতে ভাগৰ আমিতো শকত মানুহ মিটাৰ আহোঁতে যদি এনেকৈ ভাগৰ লাগে আৰু 300 মিটাৰমান আছে অ'কে 300 মিটাৰ চৰি 300 বাকী 3 কিলোমিটাৰ হ'ব কি হ'ব বে জেগাটো মজা আছে কেমেৰাত দেখোঁতে এইটো সৰু নিচিনা লাগিছে মানে এই পাহাৰখন কিন্তু এনেই হা কি মজা মোৰ কেমেৰাটোতকৈ ফোনতে বেছি ষ্টেবল হৈ গৈছে এই পাহাৰখন যোনখন আছে ন সেইখন এনেই ৰিয়েলকৈ চকুত ৰিয়েলকৈ দেখিবলৈ মানে বহুত ডাঙৰ হয় আৰু বহুত ধুনীয়া হয় কেমেৰাত একচুৱেলি ৱাইডত কৰিছোঁ ন সেইকাৰণে সৰু সৰু লাগিছে কেনেকুৱা লাগিছে এইটোতো ঠিকে আছে এতিয়া কম্পেয়াৰ হচ্ছে
โอเคআছিলে মোক অথনি কোৱা অকণমান ব্ৰাইটনেছটো বঢ়াই দিবা হা চিলেক্টিভ মাৰি মুখখন